এইযোৰ হ'ল মেখেলা চাদৰ। ইয়াত মই এই লেচটো ব্যৱহাৰ কৰিছোঁ। মই লাষ্ট ভিডিঅ'ত দিয়া কাপোৰযোৰতে এই লেচটোৱে ব্যৱহাৰ কৰিছিলোঁ। লেচটো বহুত ধুনীয়া হয়। আপোনালোকে যদি লেচটোৰ লিংক বিচাৰে তেন্তে মোক কমেণ্ট কৰিব। এয়া মই ফাৰ্ষ্ট চাদৰৰ মুৰি দুটা মাৰি লৈছোঁ। এনেদৰে চাদৰ দুটা মই মাৰি লোৱাৰ পিছত ইয়াৰ লেচটো ইয়াত এনেকৈ লগাই দিছোঁ। দুটা চাইডতে এনেদৰে লগাইছোঁ। ইয়াৰ লেচ লগাই ল'লোঁ। মই আজি বাৰু চিলাইৰ ভিডিঅ' কৰা নাই। এনেদৰে দুটা চাইডতে লেচটো লগাই লৈছোঁ। এয়া চাইড দুটা ৰেডি হৈ গ'ল। মোৰ চাদৰৰ দুটা চাইড ৰেডি। এতিয়া মই চাদৰৰ মূৰত এই ব্লেক কালাৰ লেচটো লগাম। ব্লেক কালাৰ লেচটো চাদৰ দুটা মূৰতে মই লগাই দিছোঁ। এয়া এনেদৰে মই ব্লেক কালাৰ লেচটো দুটা চাইডতে লগাই দিছোঁ। মেখেলা চাদৰৰ বাবে ভিডিঅ' বাৰু ভালদৰে কৰা নহ'ল, তথাপিও মই যিখিনি দেখাব পাৰিছোঁ এইখিনি দেখাইছোঁ। দুটা চাইডতে এনেদৰে লগাই ল'লোঁ। এতিয়া মেখেলাত ফলচ লগোৱাৰ পিছত ব্লেক কালাৰ লেচটো লগাই লৈছোঁ তলত। ওপৰতে ডাঙৰ লেচটো লগাই দিম। এনেদৰে চিলাই কৰি এইটো লগাই দিম। চাদৰখন ৰেডি হৈ আছিলে, মেখেলাখনো এনেদৰে ৰেডি কৰিলোঁ। আৰু চাদৰৰ বৰ্ডাৰত মই লাষ্ট ভিডিঅ'ত যিটো লেচ ব্যৱহাৰ কৰিছিলোঁ এইযোৰতে এই লেচটোৱেই ব্যৱহাৰ কৰিছোঁ। এয়া মই মেখেলা চাদৰ ৰেডি। আৰু গাত এয়া মই গুজৰাটী চিলাই কৰি দিছোঁ, লগতে ষ্টনৰ কাম কৰিছোঁ। মেখেলা চাদৰযোৰ কেনেকুৱা লাগিছে আপোনালোকে মোক জনাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। এয়া